Hey, what's up guys, my name is Rakesh, you are for watching Rakesh. Hey বন্ধুসকল, আজি মই আপোনালোকক হাই কোৱালিটি আছামিজ টিকটক ষ্টাটাছৰ AI ফাইল দিবলৈ ওলাইছোঁ। আপোনালোক ইয়াৰ নিজৰ গুগল এড লগাই গুগল প্লে ষ্টৰত পাব্লিক কৰি আপোনালোকে পইচা ইনকাম কৰি থাকিব পাৰিব। এই AI ফাইলটো দিয়াৰ আগতে আপোনালোকক মই আৰু এটা কথা, মই কেইদিনমান আগতে আপোনালোকক আছামিজ চাইৰি এপছৰ AI ফাইল দিছিলোঁ। ইয়াক মই কেনেকৈ এডিট কৰি গুগল প্লে ষ্টৰত পাব্লিক কৰিব লাগে মই সকলো ফুল টিউটৰিয়েল বনাই ভিডিঅ' মই মোৰ চেনেলত দিয়া আছে। আপোনালোকে চোৱা নাই চাই ল'ব, মই তলত ডিছক্ৰিপশ্যনত দি দিম। এপছটোৰ মই ভিডিঅ' বনোৱা আছে, ইয়াক কেনেকৈ আপোনালোকে এডিট কৰি গুগল প্লে ষ্টৰত পাব্লিক কৰিব লাগে চাব পাৰে। এপছটো আপোনালোকে হাই কোৱালিটি এপছ, আপোনালোকক এনেকুৱা এপছ কোনো ফ্ৰীকৈ নিদিয়ে। আপোনালোকে যদি ডেভেলপাৰক যদি আপোনালোকে বনাবলৈ দিয়া হয়, আপোনাৰ পৰা 3-4-5 এনেকুৱা লৈ ল'ব ডেভেলপাৰে। কিন্তু আজি আপোনালোকক মই ফ্ৰীকৈ দিছোঁ AI ফাইল চাব পাৰে। ইয়াত 10 কেটেগৰী দিয়া আছে। আপোনালোকে ফানি, লভ, ফ্ৰেণ্ডছ, এড, কবিতা, মই এপছটো ডেমো দেখাই দিছোঁ। ইয়াত ছাইড মেনু দিয়া আছে। ছাইড মেনুত হোম, পোষ্ট, হিন্দী চাইৰি, হোৱাটছআপ, এডমিট, ইনভাইট, ফেভৰেট লিষ্ট, এবাউট, ৰেডিঅ'ছ, প্ৰাইভেচি, এক্সিট। ইয়াত আমাৰ চলিং টেক্সট, আপোনাৰ ইউজাৰক কিবা এটা মেছেজ দিব পাৰে ইয়াত আপোনালোকে। তাৰপৰা মই যিকোনো এটা যদি মই কেটেগৰীত ক্লিক কৰোঁ চাব পাৰে, মই কবিতা কেটেগৰীত ক্লিক কৰোঁ, আমাৰ কবিতা ৰিলেটিভ যিমান SMS আছে আমাৰ চব ইয়াত শ্ব' হৈ যাব। ইয়াত চাব পাৰে, ইয়াত কপি, ফেভৰেট লিষ্ট দিয়া আছে। আপোনালোকৰ হোৱাটছআপ ডাইৰেক্ট শ্বেয়াৰ কৰিব পাৰিব, আপুনি শ্বেয়াৰ অপশ্যন আছে। আমি যিকোনো কবিতা যদি ক্লিক কৰোঁ, ইয়াত কিছুমান কবিতা দি গ'ল আমাৰ চব ইয়াত কালাৰফুল এটা আৰ্টিকেলত আমাৰ শ্ব' হৈ গৈছে। ইয়াৰ তলতো চাব পাৰে কপি, হোৱাটছআপ, শ্বেয়াৰ বুটাম দিয়া আছে। ইয়াত আপুনি যিমান এড কৰিব বিচাৰে SMS সিমানে এড কৰিব পাৰিব, এইটো আপোনাৰ কথা। ইউজাৰ ইয়াত এড পষ্ট কৰিব পাৰিব। আপোনালোকে এড পষ্টত ক্লিক কৰি আপোনাক কেটেগৰী চিলেক্ট কৰিব দিয়া হ'ব। আপুনি যোনটো কেটেগৰীত ইয়াত এড শ্ব' হৈ যাব, আমাৰ ইয়াৰ পৰা পইচা ডেভেলপাৰ ইনকাম হয়। কোনটো কেটেগৰীত আপোনালোকে পষ্ট কৰিব বিচাৰে এই কেটেগৰীটো চিলেক্ট কৰিব দিব। তাৰপৰা মই লভ SMS পষ্ট কৰিব বিচাৰোঁ, তেনেহ'লে আপুনি লভছত ক্লিক কৰিব। তাৰপিছত ইয়াত নেম খুজিছে, আপুনি নাম দিব। ইয়াত পষ্ট ইয়াত লিখিব পাৰিব, আপোনাৰ যদি লিখা আছে আপুনি কপি কৰি ইয়াত ডাইৰেক্ট পেষ্টো কৰিব পাৰিব। ইয়াৰ লগতে এপছটোৰ এডমিন পেনেল আছে, এডমিন পেনেলটো দেখাই দিছোঁ মই। এপছটোৰ এডমিন পেনেলটো এইটো চাব পাৰে। আপুনি এডমিন পেনেলটোৰ লগত আপুনি ডিলিটো কৰিব পাৰিব, এডিটো কৰিব পাৰিব, যিমান SMSটো ৰিনিউ কৰিব পাৰিব। আপুনি ইয়াৰ পৰা পষ্টো কৰিব পাৰিব। আপোনাৰ ইউজাৰ যদি কোনোবাই বেয়া পষ্ট ঢালিছে, আপুনি এইটো পষ্টটো ডিলিট কৰিব পাৰিব। মই আপোনালোকক ডিলিট কৰি দেখাই দিছোঁ। এইটো মই এই ছিংগল কেইটাডোখৰ লাষ্টত মই আপোনালোকক ডিলিট কৰি দিছোঁ। ইয়াত আপোনালোকক সুধিছে আপুনি ডিলিট কৰিব বিচাৰিছেনে, আপুনি যদি অ'কে দবাই আমাৰ চাব পাৰে ডিলিট ছাকচেছফুল, আপোনাৰ SMSটো ডিলিট হৈ গ'ল। এই ভিডিঅ'টো যদি চোৱা নাই চাই ল'ব, মই তলত ডিছক্ৰিপশ্যনত দি দিম। এই এপছটো আপোনালোকেও AI ফাইলটো এডিট কৰি গুগল প্লে ষ্টৰত পাব্লিক কৰি আপুনি পইচা ইনকাম কৰিব পাৰিব। মই তলত ভিডিঅ'টো লিংক দি দিম, আপোনালোকে চাই ল'ব। আজি আপোনালোকক মই দিবলৈ ওলাইছোঁ আছামিজ টিকটক ষ্টাটাছ এপ। ইয়াৰ এতিয়ালৈকে AI ফাইলটো কমপ্লিট হোৱা নাই, মই কৰি আছোঁ। যেতিয়া মই ইয়াৰ ফুল টিউটৰিয়েল লৈ আহিম, আপোনালোকে ইয়াৰ পৰা আপোনালোকে ইয়াৰ পৰা কমপ্লিট AI ফাইল পাই যাব, চিন্তা কৰিব নালাগে। চাবলৈ ইণ্টাৰফেচ চাবলৈ এনেকুৱা, ইয়াত লোডিং ল'ব, আপোনাৰ যিমান ভিডিঅ' আছে চব লোডিং লৈ ল'ব। ইয়াত ছাইড মেনু চাব পাৰে, ছাইড মেনুত দিয়া আছে হোম, আপলোড, এডমিন, কণ্টেক্ট, শ্বেয়াৰ, এবাউট, প্ৰাইভেচি। আপুনি যদি আৰু এড কৰিব বিচাৰে ছাইড মেনুত আপুনি আৰু এড কৰিব পাৰিব। ইয়াত মই কেইটামান ভিডিঅ' ডালা আছে, আপুনি যিমান ডালিব বিচাৰে এইটো আপোনাৰ কথা, ইয়াত যিমান ডালিব। তাৰপিছত ইয়াত হোম আছে, আপলোড বুটাম দিয়া আছে। আপলোড বুটামত গৈ আপোনালোকে ইউজাৰে আপলোড কৰিব পাৰিব চাব পাৰে। ইয়াত চ'ৰ্চেছ ভিডিঅ' লিখা আছে, আপোনাৰ ভিডিঅ' য'ত আছে আপোনাৰ ভিডিঅ'টো চিলেক্ট কৰি আপোনাৰ নাম এণ্টাৰ কৰিব দিছে, আপোনাৰ নামটো লিখিব লাগে। তাৰপৰা ভিডিঅ' টাইটেল, তাৰপৰা আপলোড বুটামত ক্লিক কৰি কৰিলে আপোনাৰ ভিডিঅ' আপলোড হৈ যাব। এতিয়ালৈকে ইয়াৰ AI ফাইল কমপ্লিট হোৱা নাই, মই কৰি আছোঁ। মই নেক্সট ভিডিঅ'ত পূৰা ইয়াৰ ফুল আপোনালোকক মই কমপ্লিট AI ফাইল দি দিম, চিন্তা কৰিব নালাগে। অকল আপোনালোকে এড লগাই এপছটোৰ নাম চেঞ্জ কৰি আপোনালোকে গুগল প্লে ষ্টৰত পাব্লিক কৰিব পাৰিব। মই যিকোনো এটা ভিডিঅ' এটা ক্লিক কৰি দেখাই দিছোঁ, ভিডিঅ' কেনেকৈ ফেলে হয় চাব পাৰে। কপিৰাইট আহিব, মই মিউট কৰিছোঁ। যদি মই চাউণ্ডটো বজাই কপিৰাইট আহিব পাৰে, সেইকাৰণে মিউট কৰিছোঁ মই। ইয়াত চাব চাউণ্ড অফ কৰিব পাৰে, শ্বেয়াৰ বুটাম আছে, ডাউনলোড বুটাম আছে। আপুনি যদি
স্ক্ৰল ডাউন কৰে আপোনাৰ নেক্সট ভিডিঅ' আহি যাব টিকটকৰ নিচিনাই চাব পাৰে আপুনি যিমান স্ক্ৰল ডাউন কৰিব আপোনাৰ নেক্সট ভিডিঅ' আহি থাকিব আপুনি যিমান স্লাইড কৰিব তললৈ স্লাইড কৰিব আপোনাৰ ভিডিঅ' আহি থাকিব আপোনাৰ যিমান ভিডিঅ' আছে টিকটকৰ নিচিনা আহি থাকিব আপোনাৰ যিমান স্লাইড কৰে এই ফাইলটো মই আপোনালোকক ফ্ৰীকৈ দিম ইয়াৰ ফুল ভিডিঅ' মই লৈ আহিম কেনেকৈ এডিট কৰিব লাগে সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু এই চেনেলটোৰ নিচিনা আপোনালোক হাই কোৱালিটি কোনো আপোনালোকক এই ফাইল ফ্ৰীকৈ নিদিয়ে সেইকাৰণে মোৰ চেনেলটো আপোনালোকক ফ্ৰীকৈ দিয়া হৈছে সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাপোৰ্ট কৰিব মই নেক্সট ভিডিঅ'ত ইয়াৰ ফটোতে লৈ আহিম আপোনালোকেও ইয়াক এডিট কৰি এড লগাই গুগল প্লে ষ্টৰত পাব্লিক কৰিব পাৰিব সেইকাৰণে ভিডিঅ'টো যদি লাইক কৰিব ভাল লাগিলে শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীৰ লগত ছাপোৰ্ট কৰি দেখাব মই আপোনালোকক আকৌ হাই কোৱালিটি যদি আপোনালোক ছাপোৰ্ট কৰি আকৌ মই হাই কোৱালিটি এপছৰ ফাইল আপোনালোকক দিম এডিট কৰি দেখাম আৰু কেনেকৈ গুগল প্লে ষ্টৰত পাব্লিক কৰিব লাগে সকলোবোৰ মই আপোনালোকক বুজাই দিম আজিৰ কাৰণে ইমানে নেক্সট ভিডিঅ'ত লগ পাম জয় আই হোম বন্দে মাতৰম